Hey guys, welcome to Manzbervlogs. My name is Lukman. আৰু ইয়াতে চাওক কি ধুনীয়া এটা সানরাইজ হৈছে তো সানরাইজ হৈ গল আৰু এতিয়া বৰ্তমান আমি স্পিকাৰ লব গৈ আছো তো স্পিকাৰ লব আহি কেনে এটা অলপ চাহ খাই লও আগতে ৰাতিপুৱা একো খাই হোৱা নাই তো এক কাপ চাহ খালো আৰু চাহ খাই আমি এতিয়া লৈ গৈ আছো সাউণ্ড বক্স বাছৰ লৈকে বহুত দূৰ আছে ইয়াতে ফাইনেলি আমি লৈ ল'লো গোটেই স্পিকাৰ ইফালে আৰু এতিয়া কলেজ গৈ আছো কলেজৰ পৰা আকৌ ভালকে আৰম্ভ হ'ব যাত্ৰাটো তো আহি পালো কলেজ আৰু ইয়াতে দুটা বাছ ভাড়াত লোৱা হৈছে মানে ইমানে ছাত্ৰ ছাত্ৰী আৰু ইয়াতে জেনেৰেটৰ তেল ভৰাই আছে মিউজিক চিষ্টেমৰ কাৰণে আৰু চব হোৱাৰ পিছত এতিয়া নাম মাতি আছে এইটো চবতকৈ মেইন কাম নহ'লে কোনোবাই এৰা যাব আৰু চাওক বিহাইণ্ড দ্য চিন দেখাই দিছো এনেকে মানে এইবোৰ ঠিক কৰা হয় এইটো হয় ডিজে ডিজে ছেটআপ লৈ আছে আৰু ডিজে ছেটআপৰ লগে লগে আৰু মিউজিকৰ লগতে আৰম্ভ হৈ গ'ল ডান্স আৰু আমাৰ যাত্ৰা আপোনালোকেও সাজু হওক পিকনিকৰ কাৰণে চাওক কি নিয়ৰ পৰিছে আৰু এই ঠাণ্ডাতে গাড়ী দুখন ৰখিলে ৱাশ্ৰুম ব্ৰেকৰ কাৰণে আৰু ইফালে চবে ব্যস্ত আৰু এই ব্যস্ততাৰ মাজতে লগ পালো আমাৰ প্ৰেচিডেণ্ট প্ৰেচিডেণ্ট আমি কৈ আছো ভৈৰৱকুণ্ড ভৈৰৱকুণ্ড ইফালে চাওক ইহঁতে নাচি নাচি ভাগৰি গল সেইকাৰণে এতিয়া আমি চবে বহি বহি গান গাই আছো আৰু এনেকে কিছু দূৰ যোৱাৰ পিছত বাজিল ৰাতিপুৱাৰ 10টা আৰু এতিয়া আমাক ব্ৰেকফাষ্ট দি আছে তো ব্ৰেকফাষ্টটো আমাক দি আছে 10টা বজাত আৰু ইয়াতে আছে ব্ৰেড জেম কণী আৰু কল তো এইখিনি আমি এতিয়া খাব লাগিব আৰু বহুত ভোক লাগি আছে এতিয়া আমি খাম আপোনালোকে চাব খাই মেলি চবৰে এনাৰ্জি আৰু লগে লগে চবে আৰু কিছু সময় পিছতে ফাইনেলি আমি লেণ্ড কৰিলো ভৈৰৱকুণ্ড আৰু যিহেতু এইটো মেইনলি দিছপুৰ কলেজৰ ফিল্ড ট্ৰিপ হয় তো আমি এতিয়া ইয়াতে এতিয়া এটা ছাৰ্ভে কৰিব লাগিব আৰু ছাৰ্ভে কৰি যিমানখিনি ডাটা আছে এই কাগজত ফিল কৰিব লাগিব মানে আমাক আমাৰ প্ৰিন্সিপাল ছাৰ আৰু টিচাৰসকলে ভালকৈ বুজাই দিলে যে এই কাগজখনত যিমান প্ৰশ্ন আছে সেইবোৰ ইয়াৰে মানুহৰ পৰা সুধি লিখিব লাগিব ছাৰ্ভে কৰিব গৈ আছো আৰু নাম চাম সুধিব লাগিব এতিয়া তো আমি ইয়াতে চবে মিলি প্ৰশ্নৰ উত্তৰবোৰ সুধি আছো আৰু বহুতে বেলেগ বেলেগ দোকানৰ মানুহক সুধি আছে আৰু আমাৰ মাজত প্ৰেচিডেণ্ট ইয়াক সুধো ছাৰ্ভে হৈ গ'ল ছাৰ্ভে মই কৰি আছো দুটামান আছে আৰু বাকী এইকেইটা কৰি ল'ব লাগিব কেনেকুৱা হয় মানে বেছিভাগ মানুহ আমাৰ অসমৰে হয় আৰু মানে ইহঁতৰ যোনবোৰ প্ৰডাক্ট সেইবোৰ প্ৰডাক্ট বেছিভাগ আপোনাৰ অৰুণাচলৰ পৰা মানে আনি অৰুণাচল অসমৰ পৰা মানে খুব কমেই বাট অৰুণাচলত যিহেতু ইহঁতৰ মতে মানে দামবোৰ অলপ কমকৈ পায় অসমৰ হিচাপত তো মই সুধিছোঁ যেনেকৈ কৈছে সেনেকুৱাই মানে তো এতিয়া আৰু লাষ্ট এটা মোৰ বাকী আছে সেইটো মই কৰিব যাওঁ এতিয়া ফাইনেলি ছাৰ্ভে কৰা হৈ গ'ল আৰু বহুত সোনকালে হৈ গ'ল কাৰণ কি মাত্ৰ দুখনকৈ কাগজ দিছে এটা ষ্টুডেণ্টক আৰু অলপ জেগাটো ঘূৰো আৰু আপোনালোকক দেখাই দিব চেষ্টা কৰিম তো এইটো এটা পিকনিক খোৱা জেগা হয় মেইনলি আৰু ইয়াতে বিভিন্ন দোকান আছে আৰু এই বজাৰখনৰ আচল বস্তু হ'লে ভূটানৰ কমলাবোৰ আৰু কাষেৰে চাওক কি ধুনীয়া এটা নদী বৈ গৈছে আৰু নদীখনৰ কাষতে চবে ফটো উঠি আছে টিচাৰ্ছ ষ্টুডেণ্টছ আৰু ময়ো ফটো উঠিছোঁ মোৰ ইনষ্টাগ্ৰাম আইডিটো চেক কৰিব ইনষ্টাগ্ৰামত পাই যাব আৰু ইয়াৰে প্ৰাকৃতিক সৌন্দৰ্যৰ কথা কি ক'ম মানে ভাষা নাই বহুত ধুনীয়া আৰু মই ইয়াতে এটা বহুত ডাঙৰ ভুল কৰিলোঁ ভৰিটো পানীত দি পিনে কাৰণ ইয়াতে পানীটো বহুতে বেছি ঠাণ্ডা ভৰিটো কেনেকুৱা লাগিলে অৰুণাচল আৰু ইফালে এই পাহাৰবোৰ যে দেখিছে সেইবোৰ ভূটানৰ ওখ ওখ পাহাৰ আমি গৈ আছো অলপ এক্সপ্লোৰ কৰিব ওলাই আহিছো আৰু এক্সপ্লোৰ কৰি কৰি নদীৰ পাৰে পাৰে আহি আছো ইফালে নদীৰ পানীটো বহুতে ঠাণ্ডা আৰু বহুত ধুনীয়া নদী হয় ইফালে
আর আগফালে দেখা দিছো গুটে পাথরে পাথর আর ইয়াতে খুসকারা বহুত দিগদার হয় কারণ গুটে পাথর আর খাবরনে খুসকারিব লাগে চেলনেমে দিগদার হয় না হ্যাঁ বহুত আর ইয়াতে এবুর বিয়ারৰ গ্লাছ বুৰ এনেকে ভাঙি থৈ দিয়ে খালি বৰি খুসকারিব মানে সেফ নহয় আর এনেকে বিয়ারৰ বটল বা এনেকে এবুর ইয়াতে পেলাব না লাগে তো সকলক এটা অনুরোধ যাতে এনেকে না পেলায় আর মই এনেকে আগুৱাই আহি আহি আগত চাও কি এটা ভিউ আছে ইয়াতে তো মই আপোনালোকক এটা আনফিল্টাৰ্ড সাউণ্ড শুনালো নেচাৰৰ আপোনালোকৰ কেনেকুৱা লাগিল কমেন্ট কৰি জনাব আৰু মই এটা মোৰ ফ্ৰেণ্ডসকলক খুদিম হিহঁতৰ এই জাগাটো কেনেকুৱা লাগিল তোমালোকৰ কেনেকুৱা লাগিল ইয়াতে আহি কেনে ইয়াতে এক্সপিৰিয়েন্স ৱাজ সুপাৰ ফান সুপাৰ ফান এক্সপিৰিয়েন্স তো সবৰে ভাল লাগিছে বেটাৰ দেন এক্সপেক্টেড তো সবৰে ভাল লাগিছে ইয়াতে কেনেকুৱা লাগিল ভাল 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 ইট ৱাজ সুপাৰ ফান এই জাগা ঘূৰিলো এতিয়া লাগিছে ভোক তো এতিয়া যাব লাগিব খাবৰ কাৰণে আৰু খোৱাৰ ব্যৱস্থাটো ইয়াতে কৰা হোৱা নাই খোৱাৰ ব্যৱস্থাটো কৰা হৈছে ৰিজৰ্টত আৰু ৰিজৰ্টত লাঞ্চ দিয়াৰ এটাই কাৰণ কি এইটো পিকনিকটো মানে অলপ বেলেগতকৈ বেলেগ পিকনিক এইটো হ'ল ফিল্ড ট্ৰিপ সেইকাৰণে আমাৰ খানাটো হ'ব ধনশিৰি ৰিজৰ্টত আৰু লাঞ্চ কৰাৰ আগতে অলপ ৰিজৰ্টখন এক্সপ্ল'ৰ কৰি লওঁ কি আছে কি নাই চাই লওঁ ইয়াতে আৰু আপোনালোকক দেখুৱাৰ চেষ্টা কৰিম ৰিজৰ্ট চাওক টার্কি বাপরে এই রিজর্ট খন সাগ এটা 360 ভিউ দেখাই দিছো এই রিজর্ট খন পুরা একদম ভুটানৰ উখ উখ পাহাৰে আগৰি ৰাখিছে আৰু বহুত ধুনীয়া এটা শান্ত পৰিবেশ আছে ইয়াতে ভাল লাগিছে আৰু আমি বহি কেনে অলপমান ৰেষ্ট কৰি থাকোঁতে গম পালো যে ইয়াতে বোলে ঘূৰাও আছে তো এটা আমি ঘূৰা চাই আহো দেখো তাই কৈছে আমাক তো এটা যাও একচুয়ালি ইয়াৰ কাৰণে গম পালো ইয়াতে যে ঘূৰা আছে এটা চাব গৈ আছো সবে নাই খানাটো বহুত ভোক লাগিছে আৰু খানামে দালি ভাজি পাপৰ নেমু জলকীয়া ভাজি এইটো আৰু চিকেন আৰু এতিয়া খাব লাগে এতিয়া আমি গোটেইবোৰ নন ভেজ মানুহ একেলগে বহি খাই আছো আৰু ভেজ মানুহবিলাকক বেলেগকে বহাইছে তো ইয়াৰে চিষ্টেমটো বহুত ভাল হয় আমাৰ খাই মেলি হ'ল এতিয়া আমি গৈ আছো অৰুণাচল ভৈৰৱকুণ্ডৰ বিখ্যাত দলং পানীটো দেখাই দিওঁ পানীটো বহুতে চাফা ইয়াতে চাওক কি চাফা পানী আৰু এই পাহাৰৰ পৰা বৈ অহা পানীটো খৰালি কালতে এনেকুৱা চাফা হৈ থাকে বাৰিষা কালত এইটো অলপ খোলা হৈ যায় আৰু এই গছটো চাওক অকলে অকলে এলন ট্ৰি আৰু সেইখিনি জেগাতে আমি অলপ আগতে আছিলোঁ আৰু এতিয়া আমি অসম পাৰ কৰি আহি পালোঁ অৰুণাচল প্ৰদেশ খোজকাঢ়ি কাঢ়ি এই বৰ্ডাৰ ক্ৰছ কৰি আহি পালোঁ আমি অৰুণাচল তো এইটোৱে হৈছে অৰুণাচল প্ৰদেশ আৰু ইয়াতে বৰ্ডাৰ এৰিয়াত এটা বহুত ধুনীয়া মন্দিৰ আছে এইটো এইটো বুদ্ধ মন্দিৰ বা ভূটানৰে কিবা টেম্পল হয় মই ভালকে ধৰিব পৰা নাই আৰু ইয়াতে আহি আমি ভূটানৰ পইচা পালো উল্ট্ৰুম আৰু তাৰ পৰা উভতি আমি আহি পালো বাছৰলৈকে আৰু চাওক কি ধুনীয়া এটা ভিউ আৰু কিছু দূৰ যোৱাৰ পিছতে আমাৰ প্ৰিন্সিপাল স্যারে এতিয়া বিস্কুট আৰু চাহ খুৱাই আছে ইভিনিং স্পেশাল এটো মানে আমাৰ স্যারৰ ফালৰ পৰা দিছে তো ভিডিওটো এইখিনিতে সামৰিছো আৰু ইয়াৰ লগে যদি ভিডিওটো চালে তো ৰখাৰ একো কাৰণে নাই ভিডিওটো এতিয়া লাইক কৰি দিয়ক আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিয়ক এইবছৰ পিকনিকৰ প্লেন কৰক আৰু পিকনিক খাব আহক